বিশ্বৰ সৰ্ববৃহৎ নিৰ্বাচনৰ পূৰ্বে নিউজ 18 নেটৱৰ্কৰ মেগা অপিনিয়ন পোল দেখৰ 518টা সমষ্টি সামৰি এই মেগা অপিনিয়ন পোল কাশ্মীৰৰ পৰা কন্যাকুমাৰীলৈ কচ্ছৰ পৰা কাজিৰঙালৈ সমগ্ৰ দেশৰ 2 লাখৰ অধিক ভোটাৰৰ কাষত নিউজ 18 নেটৱৰ্ক টেলিফোন নহয় মুখামুখি প্ৰশ্ন উত্তৰে সংগ্ৰহ কৰা হৈছে তথ্য 20টা চেনেলৰ 15টা ভাষাত প্ৰকাশ ফলাফল আজি দেশবাসী ৰাজনৈতিক সিদ্ধান্ত জনাব।